খণ্ডত চুৰি হৈছে বুলি জানিব পৰা গৈছে ছাৰ, কি ক'ব? অঁ মানে চাওক, মানে ব্লকটোত আজি কিছুদিনৰ পৰা দেখি আছোঁ যে ইটো সিটো বস্তু অলপ চলপ নাইকিয়া হৈ আছে অফিচৰ পৰা। বিশেষকৈ সেইদিনা আমাৰ পানী মটৰটো লৈ গৈছে, আৰু ইলেক্ট্ৰিক বাল্ববিলাক আমি বাহিৰত লগাই থৈ যাওঁ ৰাতি পোহৰৰ কাৰণে, ইলেক্ট্ৰিক বাল্ববিলাক খুলি লৈ যায়। আৰু আজি 6-7 দিনমান হৈছে আমাৰ যিটো মটৰ আমি আমাৰ লেট্ৰিন বাথৰুমত ব্যৱহাৰ কৰোঁ, আমি পানীটো ইউজ কৰোঁ, সেই মটৰটো চুৰ কৰি লৈ গৈছে। হা, আৰু বাকী সেইফালে আমাৰ আগৰ ভি ডি অ' কোৱাৰ্টাৰ এটা আছিলে, কোৱাৰ্টাৰটোৰ ভিতৰত কিছুমান আচবাব পত্ৰ ভাঙি ছিঙি ইফাল সিফাল কৰি পেলাই থৈছে, আৰু কিছুমান আননোন কিছুমান কাগজ পত্ৰ পোৱা যায়, কিবা পেকেট পোৱা যায়, বটল পোৱা যায়। হা, বোলে কেনেকুৱা কি যে আমাৰ মানুহ কিছুমান চিনিও নাপাওঁ। কিন্তু আমাৰ মৰিগাঁৱৰ যিগৰাকী ভি ডি অ' বাইদেউ আহিছিলে, তেখেতে দুজনমানক চাৰ্জ কৰিছে। চাৰ্জ কৰোঁতে লগে লগে তেওঁলোকে কৈছে এইটো আমাৰ পাব্লিক অফিচ, আমি যিকোনো সময়তে তাত আহিব পাৰোঁ, আপোনাৰ কি মাত আছে? ভি ডি অ'ক তেনেকৈ কয় এজন এগৰাকী মানে এছিয়াছ অফিচাৰ, তেখেতকো তেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰিছে। আজি এতিয়া মানে আমাৰ কাইলৈ মিটিং এখন আছে, এই আমাৰ ধৰক কনফাৰেন্স হলটো ডাঙৰ যিটো আমাৰ এই মাল্টিপাৰ্পজ হল, তাত কাইলৈ মিটিং আছে। গতিকে মই চকীদাৰক ক'লোঁ যে তোৰ হলটো অলপ চাফা কৰিব লাগে। সিহঁতে চাফা কৰিবলৈ গৈ দেখিছে তাত মানে মাইক ছেট আছিলে আমাৰ বিশেষ, আমি মিটিঙত ধৰক এনাউন্স কৰিবৰ কাৰণে আমাৰ এটা মাইক ছেট আছিলে, আৰু তাত ইলেক্ট্ৰনিক্স কিছুমান বস্তু আছিলে, যে গোটেই বস্তুবিলাক লৈ গৈছে। দৰ্জাবিলাকতো ভঙা নাই, লক ভঙা নাই, কোনফালৰ পৰা সোমাইছে মানে একো ধৰিবলৈ। আপোনাৰ চকীদাৰ আছে থাকে? চকীদাৰ আছে, চকীদাৰ আমি মানে ৰোষ্টাৰ ছিষ্টেমত আমি 3 চকীদাৰ। আমি সপ্তাহত এজনে ধৰক 4 দিন, এজনে 3 দিন এনেকুৱা আছে, আৰু এজনে অকল 1 দিন দেওবাৰে। তেওঁলোকক ৰোষ্টাৰ মেনাৰ ছিষ্টেমত তেওঁলোকক অৰ্ডাৰ কৰি থোৱা আছে, আৰু তেওঁলোকক কওঁ যে ৰাতি কওঁতে অলপ ভালকৈ চাবি অফিচটো। গতিকে এইবিলাক মানে কিবা এটা অৰাজক হোৱা নিচিনা হৈ গৈছে। আপুনি কৈছে যে কিবা কাগজৰ টোপোলা বটল পোৱা গৈছে, নিচাজাতীয় সামগ্ৰী বা ডাক্স আমিতো চিনি নাপাওঁ। ডাক বুলি কিবা ধৰক বটল দেখিছোঁ, বটলটো মদো খাব পাৰে বা পানী বটলো হ'ব পাৰে, বা এনে কিবা কিছুমান পেকেট দেখা পাইছোঁ, পেকেটবিলাক চিপ্ছ জাতীয় পেকেটে না তাত ডাক্স জাতীয় আছে, সেইটো আমি বিশেষ নাজানো। মানে আপোনাৰ উন্নয়ন খণ্ডটো বন্ধ হোৱাৰ পিছত একাংশ যুৱকে ইয়াত আহি পেলাই আড্ডা মাৰে বুলি আড্ডা মাৰে বুলি আমিও গম পাই আছোঁ আজি কিছুদিনৰ পৰা। আৰু সেইমৰ্মে আমি যোৱা আজি কেই তাৰিখ আছিলে, আজিতো 29 নহয়, আমি যোৱা 21 আমি এই OC ছাৰক এখন এপ্লিকেশ্যন দিছিলে আমাৰ বাইদেউগৰাকীয়ে। আৰু সেইমৰ্মে আজি যিহেতু আকৌ বস্তু নাইকিয়া হৈছে বুলি গম পালোঁ, আজি তাৰিখতো আমি এখন তেখেতক হেৰি এখন দিছোঁ। Thank you, sir.